মৰমৰ ছাত্ৰ ছাত্ৰীসকল সমগ্ৰ শিক্ষা অসমৰ অন্তৰ্গত ধেমাজি জিলাৰ ফেচবুক পেজ আৰু ইউটিউব চেনেললৈ তোমালোক আটাইকে স্বাগতম জনাইছোঁ আজি পঞ্চম শ্ৰেণীৰ পৰিৱেশৰ পাঠ নম্বৰ ছয় বতৰ সম্পৰ্কে আলোচনা কৰিবৰ কাৰণে আগবাঢ়িছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে বাৰু বতৰ বুলিলে কি বুজা নিশ্চয় তোমালোকে হয়তো আকাশলৈ যোৱা আৰু বতৰ ৰ'দ দিছেনে বৰষুণ দিছে সেই কথাষাৰে তোমালোকৰ মনলৈ ধাৰণা আহে নহয়নে প্ৰকৃততে বতৰ বুলিলে আমি কি বুজা বুলি ক'লে অলপ বহলকৈ আলোচনা কৰিবলগীয়া হ'ল আমাৰ পৃথিৱীৰ উপৰিভাগত উপৰিভাগৰ পৰা প্ৰায় ওপৰলৈ ছশ কিলোমিটাৰ দূৰত্বলৈকে বায়ুৰে আৱৰি থকা এটি অংশ আছে যাক আমি বায়ুমণ্ডল বুলি কওঁ কি বুলি কওঁ বায়ুমণ্ডল বুলি কওঁ এই অঞ্চলটোত বিভিন্ন প্ৰকাৰৰ বায়ু যেনে অক্সিজেন কাৰ্বন ডাই অক্সাইড নাইট্ৰজেন ইত্যাদি গেছবোৰ পোৱা যায় এই বায়ুমণ্ডলত বিভিন্ন প্ৰকাৰৰ গেছৰ উপৰিও অসংখ্য ধূলিকনা আৰু জলীয় বাষ্পও পোৱা যায় এই বায়ুমণ্ডলতেই বিভিন্ন চাপ বতাহৰ গতি জলীয় বৰ পৰিমাণ আৰু উষ্ণতাৰ ফলত বতৰ এটি নিৰ্ণয় হয় চমুকৈ যদি আমি কওঁ আমাৰ কোনো এক অঞ্চলত কোনো এক অঞ্চলত সেই সময়ত বায়ুমণ্ডলৰ অৱস্থাটোকেই চমুকৈ বতৰ বুলি ক'ব পাৰোঁ আমি আকৌ এবাৰ কৈ দিছোঁ তোমালোকে ভালদৰে মন দি শুনা কোনো এক অঞ্চলত সেই সময়ত বায়ুমণ্ডলৰ অৱস্থাটোকেই আমি চমুকৈ বতৰ বুলি কওঁ বা সেই অঞ্চলৰ বতৰ বুলি কওঁ এই সময়ত হয়তো অসমৰ অসম বা ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলত বতৰৰ যিটো অৱস্থা হৈ আছে সেই একে অৱস্থা কিন্তু ভাৰতৰ অন্য ৰাজ্যত হয়তো নাথাকিবও পাৰে হয়তো ইয়াত ৰ'দ বা বৰষুণ তাত অন্য এটা বা ইয়াতকৈ বেলেগ এটাও অন্য ঠাইত হ'ব পাৰে সেয়েহে আমি বতৰ বুলি ক'লে কি বুলি ক'ব লাগিব কোনো এক অঞ্চলত সেই সময়ত বায়ুমণ্ডলত যি অৱস্থাৰ সৃষ্টি হয় সেই অৱস্থাটোকে বতৰ বুলি কোৱা হয় তোমালোকৰ নিশ্চয় এই কথাখিনি মনত ৰ'ব বায়ুমণ্ডলৰ উষ্ণতা বতাহৰ গতিবেগ আৰু জলীয় বৰ পৰিমাণ মেঘৰ উপস্থিতি আৰু বৰষুণৰ পৰিমাণ এইকেইটাই আমাক কি কৰে জানানে বতৰ এটি কেনে হয় তাক নিৰ্ণয় কৰাত সহায় কৰে বা বতৰৰ প্ৰকাৰকেইটা নিৰ্ণয় কৰাত সহায় কৰে এইকেইটা আচলতে বতৰৰ উপাদান আছিল এতিয়া বতৰ কেই প্ৰকাৰৰ বুলি ক'লে তোমালোকে কি বুলি ক'বা বতৰ সাধাৰণতে পাঁচ প্ৰকাৰৰ ফৰকাল বতৰ ডাৱৰীয়া বতৰ বৰষুণৰ বতৰ ধুমুহাৰ বতৰ আৰু শুকান বতৰ বা খৰাং বতৰ এতিয়া তোমালোকে কাষৰ শ্লাইডখনলৈ চোৱাচোন কি দেখা পাইছা আকাশখন ফৰকাল ৰ'দ দি থকাৰ দৰে লাগিছে আকাশত মেঘৰ উপস্থিতি নাই বা বায়ুমণ্ডলত মেঘৰ উপস্থিতি নাই আৰু বতৰটো ফৰফৰীয়া হৈ আছে এনেকুৱা বতৰক ফৰকাল বতৰ বুলি কোৱা হয় কি বুলি কোৱা হয় ফৰকাল বতৰ বুলি কোৱা হয় এইবাৰ চোৱাচোন এইটো এইখন শ্লাইডলৈ চোৱা আকাশত বা আমি বায়ুমণ্ডলৰ উপৰি ভাগত মেঘৰ উপস্থিতি দেখা পাইছোঁ কিন্তু বৰষুণৰ পৰিমাণ দেখা পোৱা নাই এনেধৰণৰ বতৰক আমি ডাৱৰীয়া বতৰ বুলি ক'ব পাৰোঁ ডাৱৰীয়া বতৰ হ'লে যিকোনো সময়ত বৰষুণ আহিব পাৰে কিন্তু ডাৱৰীয়া বতৰ মানে বৰষুণ দিয়া নুবুজায় এইবাৰ আহিছোঁ এইখন শ্লাইডলৈ কোৱাচোন এইখন শ্লাইডত ধুনীয়াকৈ বৰষুণৰ টোপালবোৰ পৰি থকা তোমালোকে দেখা পাইছা আকাশৰ পৰা আমি কি হয় বৰষুণৰ টোপালবোৰ পৰি থকা দেখা পাইছো আকাশ মেঘাচন্ন হৈ ধৰালৈ বা মাটি লৈ বৰষুণৰ টোপালবোৰ যেতিয়া পৰি থাকে সেই বতৰটোত আমি কি বতৰ বুলি কওঁ বৰষুণৰ বতৰ বুলি কওঁ এইবাৰ আহিছোঁ এই শ্লাইডখনলৈ এই শ্লাইডখনত চোৱা আকাশ সাধাৰণতে মেঘাচন্ন হৈছে আৰু বতাহৰ গতিৰ সৃষ্টি হৈছে এই বতাহৰ গতি থকা আকাশখন ডাৱৰীয়া হোৱা বতৰটোৱেই বতাহৰ গতি বৃদ্ধি হোৱা এনে বতৰটোকেই সাধাৰণতে ধুমুহাৰ বতৰ বুলি কোৱা হয় ধুমুহা আহিলে তোমালোকে নিশ্চয় জানাই দেখিছাই তোমালোকে যে গছ গছনি ঘৰ দুৱাৰ কি কৰে ভাঙি চিঙি পেলাব পাৰে আৰু খুব হু হুৱাই এটি শব্দ সৃষ্টি হ'ব পাৰে এইবাৰ আহিছোঁ শুকান বতৰ বা খৰাং বতৰ শুকান বতৰ বা খৰাং বতৰ মানে কি শুকান বতৰ বা খৰাং বতৰ মানে হৈছে বহুদিন পৰিৱেশত বতৰ ফৰকাল হৈ উষ্ণতা বৃদ্ধি হৈ থাকে আৰু পৰিৱেশ শুকান হৈ পৰে তেনে বতৰকে খৰাং বতৰ বা শুকান বতৰ বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল তোমালোকে বতৰৰ এই পাঁচটা ভাগৰ বিষয়ে চমুকৈ জানিব পাৰিলা অৱশ্যে এই ভাগকেইটাৰ কথা তোমালোকে যদি ঘৰৰ মানুহক সোধা তেনেহ'লে তেওঁলোকেও ধুনীয়াকৈ তোমালোকক বুজাই দিব পাৰিব এইবাৰ আহিছোঁ ঋতু অনুসৰি বতৰ পৰিৱৰ্তন হয় ঋতু অনুসৰি বতৰ পৰিৱৰ্তন হয় বুলি কোৱাৰ লগে লগে আমি জানিব লাগিব যে ঋতু কেইটা আৰু ঋতু ঋতুকেইটাৰ নামনো কি ঋতু ছয়টা সেইকেইটা হৈছে গ্ৰীষ্ম বৰ্ষা শৰত হেমন্ত শীত আৰু বসন্ত কি বুলি ক'লোঁ ঋতু ছয়টা সেইকেইটা হৈছে গ্ৰীষ্ম বৰ্ষা শৰত হেমন্ত শীত আৰু বসন্ত তোমালোকৰ নিশ্চয় মনত ৰ'ব ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে চোৱাচোন এই ঋতু অনুসৰি বতৰৰ হেনো পৰিৱৰ্তন হয় গ্ৰীষ্মকালত সাধাৰণতে বতৰ খৰাং হয় বা শুকান হয় আম কঁঠাল আদিও পকে বা পৰিৱেশৰ উষ্ণতা বৃদ্ধি পায় বৰ্ষাকালত বৰষুণৰ পৰিমাণ বৃদ্ধি হয় সেইকাৰণে এই কালটোক বৰ্ষাকাল বুলি কয় বা বাৰিষাকাল বুলিও কোৱা হয় তাৰপিছত আহিছে শৰত ঋতু শৰত ঋতু কি হয় জানানে শৰত ঋতুত বতৰ ফৰকাল হয় আৰু মনোমোহা হয় হেমন্ত ঋতুত অলপ ঠাণ্ডাৰ অনুভৱ হয় তাৰপিছত শীত শীত ঋতুত কি হয় বতৰ একেবাৰে ঠাণ্ডা হয় নিয়ৰ কলি পৰে আৰু বসন্ত বসন্ত ঋতুত পুনৰ ঠাণ্ডা আঁতৰি যায় আৰু গ্ৰীষ্মকালৰ আগমন হোৱাৰ সময় আহি পৰে এইকেইটাই হৈছে ঋতু আৰু ঋতু অনুসৰিও বতৰ পৰিৱৰ্তন হয় তোমালোকে এই কথাখিনি নিজৰ পাঠ্যপুথিটো বিচাৰি পাবা তেন্তে এইখিনিতে তোমালোকক এটি কথা এটি প্ৰশ্ন কৰি থৈ দিওঁ ঋতুকেইটা আৰু কি কি এই বুলি যদি তোমালোকক কোনোবাই কয় তেনেহ'লে তোমালোকে ক'ব লাগিব যে ঋতু ছয়টা সেইকেইটা হৈছে গ্ৰীষ্ম বৰ্ষা শৰত হেমন্ত শীত আৰু বসন্ত এইখিনিতে তোমালোকক দুটিমান অনুশীলন কৰিবৰ কাৰণে মই কাষৰ শ্লাইডত প্ৰশ্নকেইটি অৱতাৰণা কৰিছোঁ বতৰ বুলিলে কি বুজা বতৰৰ প্ৰকাৰকেইটা কি কি ঋতু কেইটা আৰু কি কি তোমালোকে এই তিনিটা প্ৰশ্নৰ উত্তৰ কৰিবৰ কাৰণে যত্ন কৰিবা হওক আজিলৈ তোমালোক সকলোকৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি এই পাঠটো প্ৰথম খণ্ডটি ইমানতে সামৰণি মাৰিছোঁ পিছৰ খণ্ডটিত তোমালোক আটাইকে লগ পাম পুনৰবাৰ ধন্যবাদ